এতিয়া ভিডিওটো স্টার্ট কৰি দিছো আৰু আপোনালোকে থাম্বনেলটো চাই কম পাইছে আমি কোড গৈ আছো আজি ভিডিওটো বহুত ইন্টারেস্টিং হবলে গৈ আছে আপোনালোকে আখা থাকিলে আপোনালোকে হেকলৈ চাব বুলি এবিটি কৈ দিয়া আমি কোড গৈ আছো অরুণাচল গোল্ডেন টেম্পারেচার আছে আমার লগত আর কোন যাব পেহীহতে যাব পেহীহতে সাপোর পা উঠে আসলতে আজি আমি নামসাইলে গৈ আছো নামসাই আপনার গোল্ডেন টেম্পল আৰু আৰু এখন ৰিজৰ্টতো সোমাম তো তাকে বলক আপোনালোকে মোৰ লগত ভিডিঅ'টো বনোৱা কেইদিনমান হ'ল মই আপলোড কৰিব পৰা নাছিলোঁ এসপ্তাহমান লেটে হ'ল ভিডিঅ' দিয়া তো তেনেহ'লে আপোনালোকে মোৰ লগত বলক নামচাই খুব বৰষুণ দি আছে আজি আৰু বহুত জোৰে জোৰে এফালে বেছিকৈ বৰষুণ দিছে আৰু মোৰ লগত মোৰ ননদো গৈছে মোৰ ননদ ননদৰ বাচ্চা ননদৰ হাজবেণ্ডো গৈছে ইমান ভাল লাগে মই এনেকুৱা মুকলি জেগাবিলাকত গ'লে মনটো ভাল লাগি যায় খালি বহুত বৰষুণ দি থকাৰ কাৰণেহে আমি সোনকালে 4টামান বজাতে ওলাই আহিছিলোঁ সেইকাৰণে পোৱালি টোপনি ধৰিছে চাগে তাই হৈয়ে যাব আৰু অলপ পিছতে সি আৰু এয়া আমি ধীৰাগ গেট আহি পালোহি আমি ৰখি দিলোঁ ইয়াত আহি পাই দেখিছোঁ বৰষুণ আৰু জোৰে দিছে ইয়াতে আপোনাৰ এয়াচোক বৰষুণ আৰু জোৰে দিছে পাঁচ ল'ব লাগে তাকে তেওঁলোকে পাঁচ ল'বলৈ গৈছে আমি গাড়ীতে ৰখি আছোঁ বৰষুণ কিন্তু বহুত জোৰে আৰু এইফালে আৰু বেছি জোৰকৈ দিছে আৰু আমাৰ এয়া পাঁচ চাঁচ লোৱা হৈ গ'ল এতিয়া আমি গৈ আছোঁ